দুষ্ট চক্র, দুষ্ট চক্র থাকে, এইবিলাক আপোনালোকে অসমৰ বাহিৰৰ পৰাও আহে। গোটেই মেছেজবিলাক মই ইনকোয়াৰি কৰোঁ, কোনোবাটো বিহাৰৰ পৰা, তামিলনাডুৰ পৰা। সেইকাৰণে মই আমাৰ সেৱাক কৈছোঁ যে টেটৰ ৰিজাল্ট ইমিডিয়েটলি দি দিব লাগে, দেৰি কৰিব নালাগে। আৰু অসমৰ ৰাইজক মই অনুৰোধ জনাম যে ক'তো এক টকাও নিদিব, এইখন চৰকাৰৰ দিনত টকা পইচাৰ কাম নহয়েই। মানুহৰ মূৰৰ পৰা ধাৰণাটো আঁতৰি যাব লাগে যে ক'ৰবাত টকা দিলে কাম হয়, বৰঞ্চ টকা দিলে লষ্ট হ'ব। নম্বৰটো পোৱাটো কি ডাঙৰ কথা, এজনৰ পৰাই আপুনি আনজনৰ নম্বৰ লৈ ল'ব পাৰিব, সেইটোত কোনো আৰু তাতে নম্বৰ পোৱাটোনো আৰু কি ডাঙৰ কথা। যিমান ল'ৰাই পৰীক্ষা দিব গৈছে, গাঁৱত এজন MLA বাছো পৰ্যন্ত ঠিক কৰি দিছে, গতিকে কোনে টেট পৰীক্ষা দিছে সেইটো আৰু লুকাই থ'বলগীয়া কথা নহয় নহয়। আমিতো অলপমান, মোকে আপুনি সুধিলে গধূলিৰ ভিতৰত মই 1000 নম্বৰ দি দিব পাৰিম, যে আমাৰ সমষ্টিত ক'লেই হ'ল কোনে কোনে পৰীক্ষা দিছে, লিষ্টখন দেচোন, মোৰ এটা লিংক আছে বুলি ক'লে সবেই নিজে নিজে নম্বৰ পঠাই দিয়ে।